হেল্ল' এভৰিওৱান, তো আজি মোৰ দুইজনী ছিষ্টাৰ ইন ল' আহিছে আৰু তাইক ফেক নেইলছ মানে নেইল এক্সটেনশ্যন কৰি দিবলৈ লাগে। তো তাকে এতিয়া ষ্টাৰ্ট কৰিম, গতিকে আহোঁ এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইকেইটা নেইলছ হওক প্ৰেচন নেইলছ বা ষ্টিকন নেইলছ বুলি কয়, আৰু ইয়াৰ লগত এইকেইটা বস্তু আহিছে। এইকেইটা বস্তুৰে মই এই প্ৰচেছটো কৰিম, কেনেকৈ কৰোঁ দেখাম, গতিকে আহোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইটো এনেকৈ সহজ প্ৰক্ৰিয়াৰে ফেক নেইলছ লগাবলৈ পাৰে। তো ছেকেণ্ডটো আৰু এইটো থাৰ্ডটো, আৰু এই দুটা লগাবলৈ বাকী আছে। আৰু এয়া আমাৰ নেইলছ লগাই হৈ গ'লগৈ। কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰি জনাবচোন।